হে দোস্তো, আজি হৈছে স্বাধীনতা দিবস। তো সকলোকে আমাৰ ভাৰতখন স্বাধীন হোৱাৰ এই 78 ইয়াৰ্ছ পাৰ হৈ যোৱাৰ শুভকামনা দিলোঁ। কিন্তু এটা কথা ভাবকচোন, যদি ভাৰতখন কেতিয়াও স্বাধীন হ'ব লগা নহ'লেহেঁতেন, মানে যদি ভাৰতত কেতিয়াও ইংৰাজ নাহিলেহেঁতেন, তেতিয়া বাৰু আমাৰ এই ভাৰতখন কেনে হ'লহেঁতেন? আজি এই ভিডিঅ'টোত মই 5টামান পইণ্ট কৈ আছোঁ যে মই ভাবোঁ এইকেইটা হ'লহেঁতেন যদি ভাৰতত কেতিয়াও ইংৰাজ নাহিলেহেঁতেন। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমতে ইংৰাজ আহিছিলনো কিয় ভাৰতত? কি আছিল ভাৰতত? এই মই ভুলেই গ'ল, মানে ভাৰতত কি নাছিল এনেকৈ সুধিব লাগে। আচলতে গোটেই ৱৰ্ল্ডৰ 25% ইকনমি সেই সময়ত অনলি ভাৰতৰ লগত আছিল। ভাৰতৰ লগত মছলাৰ পৰা কোহিনুৰ হীৰাৰ পৰা হাই ক্লাছ শিক্ষা দীক্ষাৰ পৰা সৰু ডাঙৰ চব ব্যৱসায়ী আছিল, যাৰ কাৰণেই ইংৰাজে ভাৰতত আহিছিল, সৰু এটা বেপাৰ কৰিব আহিছিল। কিন্তু তাৰপিছত দেখিলে ভাৰতখন দেখোঁ সোণৰ চিৰিয়া, আৰু ভাৰতত প্ৰায় 200 বছৰ ৰাজত্ব কৰিলে। এতিয়া আজিৰ টপিক এইটো নহয় যে কিয় আহিছিল, কিয় ৰাজত্ব কৰিলে। আজিৰ টপিক যে ধৰি লওক সেই সময়ত ব্ৰিটিছ নাছিলে, নো ব্ৰিটিছ, কি হ'লহেঁতেন আজিৰ ইণ্ডিয়াত? তো পোনপ্ৰথমতে আজি যিখন আমাৰ মাইণ্ডত মেপ আছে ইণ্ডিয়াৰ, সেই মেপখন নাথাকিলেহেঁতেন ইউৰোপৰ দৰে সৰু সৰু কিছুমান দেশত ভাগ হৈ গ'লহেঁতেন গোটেই ইণ্ডিয়াখন। যেনেকৈ আমাৰ নৰ্থ ইষ্টাৰ্ণ ভাইফালে এখন দেশ হৈ গ'লহেঁতেন, আহোমৰ ছাইডৰ এখন দেশ হৈ গ'লহেঁতেন, এইফালে এখন দেশ হৈ গ'লহেঁতেন। সেনেকুৱা সৰু সৰু ৰজাই শাসন কৰি আছিল নে নাই গোটেই ভাৰতখন, পূৰা পাকিস্তানৰ পৰা পূৰা আফগানিস্তান হৈ পিনে সেই ৰজাৰ শাসনবিলাক এখন এখন দেশ হ'লহেঁতেন, যেনেকৈ ইউৰোপত হৈছে। কিন্তু ইংৰাজে কি কৰিছিল, এই গোটেই ৰজাৰ শাসনত যিবিলাক প্ৰদেশ আছিল, এই প্ৰদেশবিলাক যুদ্ধ কৰি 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 এখন দেশলৈকে আনিছিল। এইটো হ'লহেঁতেন ফাৰ্ষ্ট, যে আমি যিখন এই পৃথিৱীত মেপ আহে ইণ্ডিয়া বুলি, আমাৰ মানে সৰু সৰু দেশ প্ৰায় 20-22খন মানে এনেকুৱা সৰু সৰু দেশ হ'লহেঁতেন গোটেই ভাৰতখন, আৰু আমি থাকিলোহেঁতেন সেই নৰ্থ ইষ্টৰ কোচ ৰাজবংশীৰ এইফালে এখন সেই হ'লহেঁতেন, সেইফালে আহোমৰ এখন সেইফালে সেই হ'লহেঁতেন, আমি থাকিলোহেঁতেন ক'ৰবাত আৰু। 2 নম্বৰ পইণ্ট, যদি ইংৰাজ নাহিলহেঁতেন ভাৰতত, এতিয়াও আমি কিছুমান কাজিয়া দেখি থাকিব লাগিলহেঁতেন এই ভাৰতৰ প্ৰদেশবিলাকত লৈ। মই 1 নম্বৰ পইণ্টত ক'লোৱে যে ভাৰতখন যিহেতু সৰু সৰু দেশত ভাগ হৈ গ'লহেঁতেন, তো সেই ৰজাই যি কৰি আছিল সেই সময়ত, যে ধৰক সিহঁৰ কাৰণে বৰ্ডাৰৰ কাৰণে যে অলপ বৰ্ডাৰটো সেই কৰি দিওঁ, সেইখন প্ৰদেশো সেই কৰিলোঁ, তেনেকুৱা যেনেকৈ মোগলে আহোমত যুদ্ধ কৰিব গৈছিল, এই গোটেই যুদ্ধৰ এই গোটেই কনচেপ্টটো ভাঙি কিয় গৈছিল? কাৰণ ইংৰাজী আহি দখল দিছিল আৰু ইংৰাজে গোটেইখনক এক লগ কৰি কিবা কৰিব চেষ্টা কৰিছিল। কিন্তু যদি ইংৰাজ নাহিলেহেঁতেন হয়তো এতিয়া বন্ধ হ'লহেঁতেন, কিন্তু এনেকুৱা কনফিউজিং এটা হৈ হ'লহেঁতেন যে আহোমে ক'ৰবাক ৰাজত্ব কৰি আছে, তাৰপাছত মোগলে আৰু ক'ৰবাত কিবা কৰিব চেষ্টা কৰি আছে, বুজি পাইছেনে? মানে ডাইৰেক্ট আমি এটা ইউৰোপৰ কনচেপ্ট দেখা পালোহেঁতেন, যে ইউৰোপখন এখন মহাদেশ, তাত সৰু সৰু দেশ আছে, ভাৰতখন এখন মহাদেশ, তাত সৰু সৰু দেশ আছে। এতিয়ালৈকে হয়তো আমাৰ অসম ক'ত থাকিলেহেঁতেন আমি কল্পনাও কৰিব নোৱাৰোঁ। আমাৰ অসমটো কেতিয়াও ইণ্ডিয়াৰ পাৰ্ট নহ'লেহেঁতেন, কাৰণ অসমখন যিহেতু একদম লাষ্টত আছে। হয়তো তাক চাইনাই দখল কৰিলেহেঁতেন, কাৰণ সেই হ'লে নহয়তো অসমখন দেশ হ'লহেঁতেন গোটেই নৰ্থ ইষ্টৰ লগত মিলি পিনে, এনেকুৱা কিবা হ'লহেঁতেন। মানে প্ৰথম 2টা পইণ্টত মই এইটোৱে ক'লোঁ যে গোটেই ভাৰতৰ নক্সা, গোটেই ভাৰতৰ ভাৰত বুলি কোনো পৃথিৱীত মানে এই সিহঁত কনচেপ্টটো এক্সিষ্টেই নকৰিলেহেঁতেন। যদি কৰিলেওহেঁতেন ভাৰত নামৰ হয়তো এই ভাৰতৰ একদম মাজত ক'ৰবাত অলপ সৰু এখন দেশ থাকিলে যাৰ নাম ভাৰত, বাকী চব বেলেগ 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 দেশ, য'ত বেলেগ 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 ৰজা শাসন কৰিছিল। 3 নম্বৰ পইণ্ট, ইংৰাজসকল আহি ভাৰতত বহুত বস্তু ধ্বংস কৰি গ'ল। 1 নম্বৰটো ভাৰতৰ সভ্যতা, ভাৰতৰ সংস্কৃতি ধ্বংস কৰিছে। 2 নম্বৰ, ভাৰতৰ ইডুকেশ্যন ছিষ্টেম ধ্বংস কৰিছে। ভাৰতৰ ইডুকেশ্যন ছিষ্টেম আজিৰ দৰে দেখা নাপালোহেঁতেন আমি, ইয়াতকৈ বহু ওপৰ লেভেলত দেখা পালোহেঁতেন যি আছিল ইংৰাজসকল অহাৰ আগত, যাক কোৱা হৈছিল গুৰুকুল শিক্ষা ব্যৱস্থা। গুৰুকুল শিক্ষা ব্যৱস্থাত চব আছিল, ষ্টুডেণ্ট এজনৰ পূৰা মেণ্টেল হেল্থৰ পৰা, শাৰীৰিক হেল্থৰ পৰা, চব ফালৰ, চাইক'লজিকেল মেণ্টেলি চব ফালৰ পৰা। কিন্তু সেই শিক্ষা ব্যৱস্থা ইংৰাজী আহি যেতিয়া দেখিছিল যে এই শিক্ষা ব্যৱস্থাৰে আমি ভাৰতখন কেতিয়াও দখল কৰিব নোৱাৰোঁ, শিক্ষা ব্যৱস্থা বৰবাদ কৰি ক্লাছৰুম শিক্ষা ব্যৱস্থা যেতিয়া লৈ আহিছিল, যি শিক্ষা ব্যৱস্থাৰ অৰ্থই আছিল মানুহ এজনক চাকৰ বনোৱা, জব কেনেকৈ কৰিব লাগে, জব মানে সেই বনোৱা, তো বৰ্তমানো সেই শিক্ষা ব্যৱস্থাতে আমি থাকি গ'লোহেঁতেন। যদি আজি এই শিক্ষা ব্যৱস্থা ইংৰাজী নিদি পিনে আগতটোৱে গুৰুকুল থাকিলেহেঁতেন, আজি হয়তো ভাৰতৰ দৰে বেষ্ট শিক্ষা ব্যৱস্থা ক'তো নাথাকিলেহেঁতেন। যি শিক্ষা ব্যৱস্থা আমি সেই ঋষিমুনিসকলৰ সময়ত পাওঁ, যি শিক্ষা ব্যৱস্থাৰ কথা আমি শুনি আহিছোঁ মহাভাৰতত, ৰামায়ণত, আৰু ভাৰতৰ সভ্যতা সংস্কৃতি বহুখিনি ধ্বংস কৰিলে। আজি মোক চাওক, লংপেন চলা পিন্দি আছোঁ, এইটো ক'ৰ হয়? এইটো আমাৰ সভ্য সংস্কৃতি নহয়েই, এইটো ৱেষ্টাৰ্ণ সংস্কৃতি, যিটো সংস্কৃতি আমাক ইংৰাজী আহি দি গৈছে, কিন্তু আমি বৰ্তমান এডপ্ট কৰি ল'লোঁ। হয়তো এইবিলাক কেতিয়াও নিপিন্ধিলোহেঁতেন আমি। আজি জাপান বুলি ক'লে মাইণ্ডত কি আহে?
Japanese stress, Japanese culture. Hoy, tato aji globalization humai goise, tato aji belek belek humai goise. Kintu globalization ahabaru kiman humai hol. Kiman humai baru prithibi khon ekhon gaotai hoi gol. Tar agoloi ke hoyto ami longpant chola nedekhilu heten. Hoyto ami prithibi khonor logot iman beshi sinaki noholu heten. Just amar majot thakilu heten. Amar hoyphota hoskitir majot ami bohut hantit thakilu heten jodi ingras keteo nahil heten. Eto 3 number point eta 4 number koi asu. Ei je democracy system, phodya system. Ei system hoyto ami keteo napalu heten jodi ingras আইলেতেন আমাৰ ভাৰতৰ এই প্ৰডেক বিলাক ৰজাৰ আছিল আৰু ইতিও বহুত প্ৰডেক ৰজাৰে হৈ থাকিলেতেন এক্সাম্পল আমাৰ জেনেকে কাখৰ ভুটানখন ইতিও ৰজাৰে হৈ আছে যদিও তাত ডেমোক্ৰেসি আহিছে হয়তো ভাৰতত লাহে লাহে ডেমোক্ৰেসি আহিলেতেন মানুহৰ হাতত হাখন আহিলেতেন জনসাধাৰণৰ হাতত কিন্তু এই বিখাল ডেমোক্ৰেসি ওয়ৰ্ল্ডৰ লার্জেষ্ট ডেমোক্ৰেসি অনলি ইংৰাজৰ কাৰণে পাইছো তো ডেমোক্রেসি আমাক দি গৈছে ইংরাজে যেটো হয়তো কিছু ক্ষেত্রত ভালো কিছু ক্ষেত্রত বেয়া আপোনাৰ মতে ভাল হ'ব পাৰে মোৰ মতে বস্তুটো ইমানো ভাল নহয় কাৰণ ইমান ডাঙৰ ডেমোক্রেসি পসিবল নহয় ৰান কৰা স্মুথলি পাঁচ নম্বৰ পইণ্ট চাওক এনেকুৱা পইণ্ট বহুত ক'ব পাৰি মই ভিডিঅ'তে পাঁচটা কৈছোঁ যে আমাৰ ভাৰতখন লুটি লৈ গ'ল ভাৰতৰ মেইন যিটো হাৰ্ট না মেইন কলিজা এইখিনিয়ে ইংৰাজসকলে লৈ গৈছিল সেই সময়ত মানে কিমান কৰোৰ কৰোৰ টকা জাহাজক জাহাজ ভৰ্তি ভৰ্তি কৰি সোণা হীৰা কহিনুৰ হীৰাৰ পৰা আৰম্ভ কৰি মোক আমাৰ মন্দিৰবিলাকত যিমান ধন ৰত্ন আছে চব লৈ গৈছিল আপুনি ভাবি থাকক চাওক যদি এইখিনি লৈ নগ'লহেঁতেন আজি ভাৰতখন কি লেভেলত থাকিলহেঁতেন আনকি মই বস্তু মেটেৰিয়েলিষ্টিক বস্তুৰ কথা নকওঁ এখন গণৰ কথা হয়তো ভাৰতত এনেকুৱা কিছুমান চাইণ্টিষ্ট ওলালহেঁতেন যি চাইণ্টিষ্ট অনলি ইংৰাজে বাধা দিছিল সেই হোৱাৰ কাৰণে হয়তো আইনষ্টাইনৰ দৰে চাইণ্টিষ্ট আমাৰ ভাৰতৰ পৰা আৱিষ্কাৰ হ'লহেঁতেন কাৰণ ভাৰতত সেইখিনি আছিল ওলাইছে ভাৰতত তথাপিতো সেই লেভেলত ওলাব পৰা নাই না যি লেভেলত বাহিৰত ওলাইছে আপুনি ভাবি চাওক বাহিৰত যেতিয়া মানুহে গছৰ ছাল পিন্ধিছিল সেই সময়তে ভাৰতত চিকিৎসা বিজ্ঞান আৰম্ভ হৈছিল সেই সময়তে আয়ুৰ্বেদিকে চাৰ্জাৰী কৰিছিল সেই সময়তে তন্ত্ৰ মন্ত্ৰ সেই সময়তে গীতাৰ দৰে নলেজেবল বুক গীতাৰ দৰে মানে সেই লিখিছিল বা শ্ৰীকৃষ্ণই কৈছিল সেই লেভেল ইণ্টেলিজেঞ্চ আছিল ভাৰতত সেই সময়তে কিন্তু এই সকলোবিলাক ধ্বংস কৰি দিলে ইংৰাজে তো এটা অভাৰঅল যদি আমি চাব যাওঁ এক নম্বৰটো ভাৰতখন সৰু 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 কিছুমান দেশ হ'লহেঁতেন যেনেকৈ আজি ইউৰোপত দুই নম্বৰ ভাৰতখনৰ আমি আজি ভাবিবও নোৱাৰোঁ কেনেকুৱা হ'লহেঁতেন ভাৰতৰ যি ট্ৰেইন লাইন এই ট্ৰেইন লাইন ইমান ডাঙৰ নহ'লহেঁতেন গোটেই সেই কানেকশ্যন কৰা কাৰণ সৰু সৰু দেশ হ'লহেঁতেন ভাৰতৰ কিছুমান প্ৰদেশ বহুত বেছি এতিয়াও ৰিম'ট হৈ থাকিলহেঁতেন যেনেকৈ ভূটানখন ৰিম'ট হৈ আছে ভাৰতখন ইমান বেছি এক্সপ্ল'ৰ নহ'লেহেঁতেন চব বেলেগ বেলেগ হৈ পিনে এই পৃথিৱীৰ নক্সাই পৰিৱৰ্তন হৈ গ'লহেঁতেন যদি ইংৰাজ ভাৰতত নাহিলহেঁতেন আপোনালোকে এতিয়া কমেণ্ট কৰি কওক আপোনালোকে আৰু কি ভাবে যদি ইংৰাজ নাহিলহেঁতেন কি হ'লহেঁতেন আমাক বাৰু চাইনাই লৈ গ'লহেঁতেন নেকি না কি হ'লহেঁতেন আপোনালোকে কওকচোন